আমি এতিয়া যাবলৈ ওলাইছোঁ বসুন্ধৰী থান। ক'ত আছে বুলি কৈছিলা? গছপাৰা। আপোনালোককো লৈ যাম। আৰু কোন ওলাইছে দেখুৱাম ৰ'ব। পূজা, পূজাহঁতৰ ঘৰলৈ আহিছোঁ দেই। কালি আমি পংকজ দেখুৱাম, বাৰু দেখুৱাই নাই। বসুন্ধৰী থান গৈ আছো দোস্তিৰ লগত। এয়া গাড়ী চাফা হৈ আছে ন দোস্তি? চিটত ড্ৰাইভাৰ বহিল, গাড়ীৰ চিটত ড্ৰাইভাৰ বহিল। এতিয়া আমি যাত্ৰাটো আৰম্ভ কৰোঁ, আপোনালোকক তাত গৈ দেখুৱাম আৰু ন কি কৰে। এতিয়া বলক আমি থানলৈ গৈ লওঁ, তাৰপিছত আপোনালোকক দেখুৱাম। আমি পালোহি থান। ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী মা বসুন্ধৰী থান। এতিয়া আমি ধূপ চাকি ল'ম। খোৱা পানীৰ ব্যৱস্থা আছে। মা বসুন্ধৰী হৈছে দুৰ্গা মাৰ আন এটা ৰূপ। ইয়াৰো এটা প্ৰবাদ আছে, যেতিয়া দক্ষ ৰজাই যজ্ঞ পাতোঁতে সতীদেৱী গৈছিল আৰু সতীদেৱী গৈ তাত অপমানিত হ'বলগীয়া হৈছিল, তেতিয়া সতীদেৱীয়ে তাতেই নিজৰ দেহটো ত্যাগ কৰিছিল আৰু তাৰপিছত ভগৱান শিৱই তেওঁৰ দেহটো লৈ ঘূৰি ফুৰিছিল আৰু তেতিয়াই ভগৱান বিষ্ণুৱে তেওঁৰ সুদৰ্শন চক্ৰৰে সতীদেৱীৰ দেহটো 51টা ভাগ টুকুৰা কৰি কাটি দিছিল আৰু সেই 51টা টুকুৰা ভাগ ভাগ হৈ ভাৰতবৰ্ষৰ কিছুমান ঠাইত পৰি গৈছিল আৰু সেই ঠাইকেইখনেই হৈছিল শক্তিপীঠ। আৰু তাৰ মাজতেই আছে বসুন্ধৰী আই থানখন। ইয়াত পৰিছিল সতীদেৱীৰ জনিপীঠৰ এক অংশ। মই আপোনালোকক ইতিমধ্যে দেখুৱাই থৈছোঁ। এই থানৰ আৰু এটা প্ৰমাণিত পৌৰাণিক কাহিনী আছে, যি কাহিনী আপোনালোকক মই ক'বলৈ ওলাইছোঁ। প্ৰাচীন কালত এই থানত যাৰ বিবাহ হৈছিল তেওঁলোকৰ ঘৰৰ মানুহ আহি ধূপ চাকি জ্বলাই মাক সাজ পোছাক আ অলংকাৰ খুজিছিলে। তেতিয়া মায়ে বিয়াৰ কাৰণে সকলোবোৰ দিছিলে, তেওঁৰ ভঁৰাল আছিলে বুলি কৈছিলে তাত। কিন্তু কিছুমান দুৰ্বৃত্তই সেই আ অলংকাৰ সাজ পোছাকবোৰ লুপ্ত কৰি দিলে আৰু তেতিয়াৰ পৰাই মাৰ সেই ভঁৰালটো নোহোৱা হ'ল আৰু কোনো মানুহে বিয়াৰ কাৰণে সাজ পোছাক আ অলংকাৰ নোপোৱা হ'ল। ভৰগুৰী থান ধৰিব পৰা নাছিলে। তাৰপিছত যেতিয়া সপোনত যেতিয়া দেখা দিলে, আমি হৰগৌৰী থানৰ পৰা ওলাই আহিলোঁ। ইয়াৰ পৰিৱেশটো চাওক, আমি আছোঁ এতিয়া ওপৰত। এইবিলাক হৈছে জীয়া শিল, আগতে সৰু সৰু আছিলে বোলে, এতিয়া বহুতেই ডাঙৰ হ'ল। আপোনালোক আহিব পাৰিলে বসুন্ধৰী আই থানলৈ
মনৰ কামনা পূৰ হ'ব আই সকলোৰে মনৰ কামনা পূৰ কৰে অতিথি খালা না মন্দিৰ চৌপাশত সেইবোৰ নাই এভাগ তেনেকে বনোৱা নাই মানে সুধিত কৰা নাই আৰু চেপটো আছে ভগৱানৰ আমি এতিয়া থানৰ পৰা ওলাই আহিছোঁ ভিডিঅ'টো চাই থাককচোন আগলৈ ক'লৈ যাওঁ কি কৰোঁ আপোনালোকক দেখুৱাই গৈ থাকিম এতিয়া আমি যাম শিৱকুণ্ডলৈ আমি এতিয়া বসুন্ধৰী থানৰ পৰা আহি আছোঁ এতিয়া যাম শিৱকুণ্ড এতিয়া আমি বৰ্তমান আহি আছোঁ শিৱকুণ্ড চাবলৈ মই কোনোদিন গৈ পোৱা নাই শিৱকুণ্ডলৈ সেইকাৰণে ভাবিছোঁ মই চোৱাৰ লগতে আপোনালোককো লৈ যাওঁ যোনে যোনে দেখা নাই এই ভিডিঅ'ৰ যোগেদি আমি আহি আছোঁ শিৱকুণ্ডলৈ প্ৰথম ভিডিঅ'টো বাৰু এইটো মনতে ৰাখি থওক নেক্সট ভিডিঅ'টোত এইটো আহি আছে আমি খুলিম ৰাজটো কি আছে সেউজীয়া পৰিৱেশৰ মাজেৰে আমাৰ গাড়ী আগুৱাই গৈ আছে শিৱকুণ্ডৰ ফালে কিমান ধুনীয়া পৰিৱেশ চাওকচোন চাৰিওকাষে পাহাৰ এণ্ট্ৰি মাৰিছো বম্ভলে শিৱকুণ্ড ময়ো প্ৰথমে আহিছো আপোনালোকক দেখুৱাওঁ ময়ো চাওঁ আমাৰ গাড়ী ৰখাই থৈছোঁ ধুনীয়া পৰিৱেশ আমি গৈ আছোঁ এটা ধুনীয়া ঝৰ্ণা আছে ইয়াত শব্দ শুনিছেনে আপোনালোকে মই দেখুৱাম ব্ৰিজ বনাই থৈছে ফুট ব্ৰিজ বনাই আছে বনাই হোৱা নাই তিনিখন ফুট ব্ৰিজ আছে ইয়াত নন্দী শিৱ বাবাৰ ওচৰত নন্দী থাকে সন্মুখত নন্দী আহি আছোঁ আমি দুজন শিৱথান এয়া জুৰি পানী আহি আছে ওপৰৰ পৰা এতিয়া যিহেতু বৰষুণ নাই সেইকাৰণে পানী কমি আহি আছে ওপৰৰ পৰা আহি থাকে কোনেও ক'ব নোৱাৰে ক'ৰ পৰা আহিছে চাইণ্টিষ্টসকলেও গৱেষণা কৰি উলিয়াব নোৱাৰিলে এয়া পানী ক'ৰ পৰা আহে কিমান সুন্দৰ জেগা আহিব আপোনালোকো এদিন কিমান ধুনীয়া পৰিৱেশ চাওক আহিব আপোনালোক শিৱকুণ্ডলৈ আমি শিৱকুণ্ড আহিলো
দুষ্টি ফেমিলি এয়া দুষ্টি পানীর লগত খেলা করে আছে চাও আমি এটা উপস্থিত আছো শুভপুত ধর্মা পানি খুব সুন্দর আহিব আপনাদেরকে চাবলো এইটো তাৰ কাটা দি থৈছে যাতে তাৰপৰা মানে মানুহবোৰ তালৈকে যাব নোৱাৰে কাৰণ সেইখিনি অলপ বিপদ সংকুল খায় সুন্দৰ পৰিৱেশ বাৰিষা দিনত আৰু বেছি হয় ইয়াৰ বোলে উৎপত্তি কপা হৈছে আজিলৈকে কোনো গৱেষকে গম পোৱা নাই গতিকে বহুত আশ্চৰ্যজনক আহিব আপোনালোকে দৰ্শন কৰিবলৈ বাবা দৰ্শন কৰিলে মন পবিত্ৰ হ'ব আমি প্ৰায় মন্দিৰত দৰ্শন কৰি থাকোঁ আপোনালোকে দেখে আগলৈ যিমান পাৰোঁ ভগৱানৰ আগত মোৰ দৰকাৰ আমি এটা সেৱা জনাম মোৰ পৰিবাৰ দুষ্টি পৰিবাৰ এই বাবা মূৰ্তি ভাগ আগত সৃষ্টি হৈছিল গম নাপায় কিন্তু ৰিপিয়াং কৈছে 1969ত হেৰি না পকাৰ খুব সুন্দৰকৈ খেৰৰ নিচিনা বনাই দিছে না আমি মন্দিৰৰ পৰা ওলাই আহিলোঁ ওপৰত এভাগ নতুনকৈ শিৱ মন্দিৰ বনাইছে আমি তালৈ নগ'লোঁ কাৰণ সেইদিনা হাতী ওলাইছিলে বুলি শুনিছিলোঁ কাৰণ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহকো দেখিছিলোঁ সেইকাৰণে আমি তালৈ নগ'লোঁ আপোনালোকো আহিব শিৱকুণ্ড দৰ্শন কৰিবলৈ এইখন হৈছে পিকনিক প্লেচ জানুৱাৰী মাহত ইয়াত বহুতো মানুহৰ ভিৰ হয় পিকনিক খোৱাৰ লগতে শিৱকুণ্ডও দৰ্শন কৰে শিৱকুণ্ড আছে আমচৈতে বেছি টান নহয় উলিয়াবলৈ বাইপাছৰ পৰা সোমাই দিলেই হয় আৰু লগতে শিৱকুণ্ডৰ যি প্ৰাকৃতিক পৰিৱেশ সেয়াও উপভোগ কৰিব পাৰিবা ওলাইছে অলপ আগত সেইটো কাৰণে ফৰেষ্টৰ মানুহ আহিছে আৰু আৰক্ষী আহিছে পৰিৱেশটো চাবলৈ আমিও যাবলৈ আমাৰ গাড়ীত উঠিছে গৈ পৰিবাৰ উঠিব লৈছে এতিয়া আমি যাম বহুত ভাল লাগিল আহি পৰিৱেশটো দেখাইছোঁ বনাই আছে আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনেকুৱা লাগিল আৰু মোৰ চেনেলত যদি কোনোবাই এতিয়াও নতুনকৈ চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল ঘণ্টাটো দবাই অল কৰি দিব তেতিয়াহ'লে আজিলৈ আহোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই